Salama Bu. How are he? A Tanauna Banana Nai. A Nai Manasa Salama Bu. Ek to Maud Burasa Macharasi. Kabanaga Kana. A key Kanabanabo. Ki Burasa Masa. He killed the tiger. The tiger was killed by him. The teeth are sent. Kamala. Oh, Robo, Apuna Kotara Kudiboliki. A bar got by room Kalias any. Room at us, eh? Kyokudi. Hal Maldar party at us. Hurry, Apni Kakukuligusi. Babok Sidibana. It took a pretty good pound of wine. Darn my pitchy palias to that much. Moyako Babilapun in a hibuiniki. তই মাতি সা মই কি নাহি তাকে হে আমাৰ কথাটো গম পাইছে নহয় অ গমটো পাইছনে খালি তন্দে কথাটো এনে কৈছা না সিরিয়াসলি কৈছা না ধেমালি কৰিছা ও আই ধেমালি আকো কিয় কৰিম ফসাকি কৈছো আৰু এবিলাক ধেমালি কৰা কথা নহয় নহয় আৰু আপুনি মোক বৰানি বুলি ভাবিছে নেকি যে পয়সাৰ লোভত নিজৰ মানুহটোক আকো বিয়া পাতি বুলি লগাই দিম হাই হিজিনি কথা নুকুবি একেবাৰে মাথা গৰম কৰি দিছি তাইৰ কথা শুনি মই বিয়া হম বুলি কৈছিল ইতিয়া ভাবিলে লাজে লাগে এইবিলাক কথা বাদ দিয়ক আচল কথালৈ আহোঁ আচ্ছা মুনৰ লগত মিলা আছেনে আছে বহুত আছে কেইজনী লাগে ক একেবাৰে লাইন লগাই দিম এই ইমানবোৰ কেলে মোক এজনীহে লাগে আৰু আপুনিতো জানেই মুনৰ চাকৰি বাকৰি নাই অৱশ্যে খোৱা বোৱা পিন্ধা উৰাত অকণো কষ্ট নাপায় বাপেকে চলাই যদিও ভাড়া ঘৰখনতো তাৰেই দিয়কচোন হয়নে নহয় আৰু 2.5 লাখ টকা যদি পায় এটা ব্যৱসায়ো কৰিব পাৰিব এ তই মোক মুনৰ কথা ক'ব নালাগে সি মোৰ আপাতৰ নিচিনা হয়নে নহয় ক তাক মই নাজানো নেকি খালি তন্তৰ পচন্দ হয় না নহয় সিটো ক এ কৰিম কৰিম কিয় নকৰিম মানে কি আৰু অকণমান ধুনীয়া হ'ব লাগে ছোৱালীজনী কাম বন জনা ঘৰ ধৰা ছোৱালী হ'লে ভাল আৰু আছে আছে বহুত ভাল আপি আছে খালি ভাষাটোৰ প্ৰব্লেম নহয়তো এ কাকতি তই বুলি কুলি খং নুঠেতো এ আপুনি দেখোন তই বুলি মাতিয়ে থাকে কাকতিয়ে কেতিয়াবা খং কৰা দেখিছে জানো ঠিক আছে হ'ব দে তই চিন্তা কৰিব নালাগে ব্ৰহ্মৰ সম্পৰ্কৰ ভাগিন এটা আছে সিটো বেয়া নহ'ব হেৰি ব্ৰহ্মণী ভাগিন এটা লৈ মই কি কৰিম হে তিৰেই নহয় ঐ ভাগিন মানে আপিছানা এটা আছে বুটি পালাৰ চলাই পানীৰিত ঘৰ আপিটো মস্ত ধুনীয়া মই কথা পাতিয়ে থাকোঁ একেবাৰে চকুকেইটা নহয় টানা টানা একেবাৰে মোৰ নিচিনা আপোনাৰ নিচিনা অ হ'ব দিয়ক বিউটি পাৰ্লাৰ চলাই নহয় জানো এ হ'ব হ'ব ইয়াত সুবিধাও বহুত আছে সেইজনীয়ে হ'ব ঠিক কৰক অ হ'ব দে নহ'লে মই এতিয়া যাওঁ মাইক বাপকৰ লগত কথাটো পাতং ঠিক ঘূলি তোক জনাম অ এ ৰ'ব চাহ একাপ খাই যাওক কথাটো ফাইনেল হ'লে আপোনালোক দেখোন আমাৰ মিটিৰেই হ'ব তই ঠিকে কৈছা দে তোৰ মিটিৰেই হ'ম যা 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 চামনে যা চাহ দি চাহ খাই যাওঁ দে আজি বহক দে অ দাদা অফিচলৈ যায় অ অফিচলৈ যাওঁ দেৰিয়ে হ'ল তুমি অফিচ নোযোৱা যাম এই ভাত পানী খোৱাইহে যাব পাৰিম যে কিয় তোমাৰ পৰিবাৰ নাই নেকি আছে এই দেউতাৰ লগত কাজিয়া সেইকাৰণে ভাত পানী নবনায় দেউতাও তাই হাতেৰে নাখায় কি কৰিব দুই মহৰ যুঁজত বিৰিণাৰ মৰণ কাকো ভোকতো ৰাখিব নোৱাৰো নহয় এৰা এইটো বৰ ডাঙৰ সমস্যা কিন্তু তাতকৈ ডাঙৰ সমস্যা হৈছে তোমাৰ দেউতা তেখেতে যাকে তাকে যেতিয়াই তেতিয়াই গ্ৰামাৰ পঢ়ুৱাই কালি মোৰ পৰিবাৰক দুঘণ্টা গ্ৰামাৰ পঢ়ুৱাইছে ৰাতি জ্বৰ উঠি প্ৰলাপ বকিছে দেউতাৰ এই অভ্যাসটোৱে বৰ দিগদাৰ দিয়ে গাঁওখনত দেউতাৰ আগত কোনো নোলায়েই অৱশ্যে দেউতা ইয়ালৈ অহালৈকে 20-25 জনমান ল'ৰা ছোৱালীক টিউচন কৰি আছিল যে অ সেইকাৰণে অভ্যাসটো যোৱাই নাই হয় আমাৰ গাঁওখনত দেউতাৰ গ্ৰামাৰৰ টিচাৰ বুলি ভাল নাম এটা আছে কিয় নাথাকিব হে গ্ৰামাৰ তেখেতৰ ব্লাডত আছে কিন্তু কথা হৈছে কি সকলো সময়তে সকলোকেই গ্ৰামাৰ শিকাই থকাৰ কাৰণে সমস্যাৰ সৃষ্টি হৈছে মই কি কৰিম ভাবিয়ে পোৱা নাই জানে দাদা পঠিয়াই দিবও নোৱাৰোঁ ঘৰতো অকলে থাকিব নোৱাৰে সদায় খুৰাহঁতেও চাই থাকিব নোৱাৰে ৰাহ তোমাৰ সমস্যাটো মই বুজি পাইছোঁ কিবা এটা মেনেজ কৰি চলিব লাগিব আহা নহ'লে এটা কাম নকৰা কিয় দাদা তেখেতৰ ভিতৰত যিখিনি গ্ৰামাৰে উকমুকাই আছে ওলাই আহোঁ কৰি আছে টিউচনৰ ব্যৱস্থা কৰি দিলে সেই টিউচনত টিউচন কৰিবলৈ অহা ল'ৰা ছোৱালীৰ আগত সেই গ্ৰামাৰখিনি বমি কৰি দিলে তেখেতো ৰিলেক্স হ'ব আমিও বাচি যাওঁ অহ দেখিলা তোমাৰ লগত কথা পাতি থাকোঁতে মোৰ দেৰিয়ে হ'ল আৰা আহোঁ দিয়া দেউতাই বাহিৰত এইখন কৰি থাকে ঘৰতো কাজিয়া কি যে কৰোঁ নহয় মুঠতে অশান্তি আৰু
কি হল এনেকে ফেস ফুলাই রয়ে আছে যে, কথাটো কি? নুসুধিবা, মন একেবারে বেদ। মন আকো বেদ হবলৈ হোৱাত হবলৈ পালে ইউ মোক অপমান কৰিছে নেকি? না না, কিয় অপমান কৰিম? সঁচা কথা কবলৈ গলে আপোনাৰ ইংলিছ শুনি শুনি মই মানে উৎসাহিত হৈ উঠিছোঁ। সেইকাৰণে আপোনাৰ নিচিনা অলপ ধুনীয়া ইংলিছ কবলৈ চেষ্টা এটা কৰিছোঁ। মাদাৰ প্ৰমিছ। মাদাৰ প্ৰমিছ মানে হোৱাত? মাদাৰ প্ৰমিছ মানে মা কচম। অহ, হোৱাত ইংলিছ, আপোনাক মানিছোঁ দেই। আচলতে ফাদাৰে মোক জীয়াই থাকিব নোৱাৰা কৰি দিছে। টুডে আই কৈ দিছোঁ, হয়তো ইউ নহ'লে আই এইখন হোমত কোনোবা এজনহে থাকিব। কি চে, এইটো আপুনি বৰ বেয়া কথা ক'লে নেকি? নহ'লে হোৱাত কৰিম, যদি থাকেও সি সি মতে আৰু আই আই মতে থাকিম। অ' সেইটো বেয়া নহ'ব, কিন্তু আপুনি টাউনীয়া হ'বলৈ নেৰিব। চাব, লাহে লাহে আপোনাৰ শহুৰে আপোনাক গাঁৱলীয়া বুলি ইনচাল্ট কৰাটো এৰি দিছে। সঁচা কথা ক'বলৈ গ'লে আপোনাক এইযোৰ কাপোৰেৰেহে বেছি খোৱা। য়েছ নে? মই আকৌ ভাবিছিলো এইবোৰ ড্ৰেছত মোক ভুচুং পহু যেনহে লাগিব। থেংক ইউ, থেংক ইউ। থেংক ইউৰে কাম নচলিব, আপুনিতো জানে মোক কিবা এটা খোৱাব লাগিব। খোৱাত খোৱাম আকৌ। চাহ আৰু পকৰি? টি আৰু পকৰি? মই আকৌ ভয়ে ইট কৰিছিলো পাই। বৰ ৰস ওলাইছে ন, হেৰি ৰখাব পৰা নাই। অলপ লাভহে কৰিছো। দেউতা ক'ত? আই ক'ব নোৱাৰো। হেৰা, আই ক'ব নোৱাৰো বুলি ক'লে হ'ব নেকি? মানুহটোৱে ক'ত কি কৰি ফুৰিছে তুমি খবৰ এটা ল'ব নোৱাৰা? তাৰমানে ইয়ালৈ লৈ আনি অশান্তি চপাই ল'লো। ঘৰখনতো কথা পাতিব প্ৰাণী থাকিলেহে মানুহটো থাকিলেহেঁতেন। ইউ আই কথা কৈছা নেকি? আই ন প্ৰাণী? কাৰবাৰবোৰ দেখিলেতো সন্দেহ হয়েই। ক'ত বা আছেগৈ? মালিকৰ ঘৰলৈকে গ'ল নেকি? গৌ হ'ব পাৰে। এইকেইদিন মালিকৰ হোমলৈ গৌ কামটো অলপমান বেছি চলিছে। তাত এডুকেল্ট মানুহ পাইছে নেকি? হ'ব, ভিতৰ লৈ যোৱা। হেই শুনা, এইটো লৈ যোৱা। ময়ো গৈ থাকোঁ নেকি? মোৰ মানুহজনী অলপ মূৰ্খ, তাতে নটো অলপ ঢিলা। মই আপোনাক অনুৰোধ কৰিছোঁ, মোৰ মানুহজনীক আৰু মূৰ্খ নবনাব আৰু বলিয়াও নকৰিব। মই আপোনাক আগতেও কৈছোঁ, মোৰ পৰিয়ালৰ মাজত নোসোমাব। নাই নাই, মই ক'তো সোমোৱা নাই। মই জাষ্ট এই চাহ আৰু পকৰীৰ কথা কৈছিলোঁ। এ হ'ব দিয়ক, এতিয়া নাখাওঁ, পিছে পৰে খাম। আহিছোঁ। দেউতাক আকৌ এতিয়া ক'ত বিচাৰি যাওঁ? ক'ত বা কি শিক্ষা দি আছেগৈ? ইংৰাজী মানে আচলতে গ্ৰামাৰ। গ্ৰামাৰেই হৈছে ইংৰাজী ভাষাটোৰ মূল ভেটি, ফাউণ্ডেশ্যন। বিগ চিন্তা বুজিছেনে? হাজবেণ্ডে সকলো দুখ মোৰ ওপৰতে জাপি দিয়ে। এংগ্ৰিটো কৰিবই, বিটো কৰিব। বিট মানে এই মাৰা মাৰি কথা কৈছে। সুৰক্ষা এতিয়া নতুন হেণ্ডৱাশৰ সৈতে অন্নপূৰ্ণা, ঘি ইজ গুড, হৰলিক্স, মেগি টু মিনিট নুডলছ, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হকিন্স প্ৰেচাৰ কুকাৰ আৰু ছেভেন আপ, হাম তো হে লাইক দিছ। নমস্কাৰ, ৰৈছে? নমস্কাৰ, আপুনি? মই ৰিটায়াৰ্ড ইংলিছ টিচাৰ। আপুনি? আপোনাক আৰু চিনি নাপাম নে? তাকে বোলো অকণমান ওলাইও যাওঁ। আৰু সেই জানে, এই দুনিয়াখনত মানে কথা পাতিবলৈ ভাল মানুহ এজন নাই। অ, মানুহ আছে, কিন্তু সেই বাৰে ভচহু কথা পতা মানুহ। হয়, কিন্তু শিক্ষাৰ বিষয়ে কথা পতা মানুহ এজন অভাৱ। হয় হয়, আসল কথাটো হল মানে এডুকেশন, শিক্ষা। হয়, আসলতে এডুকেটেড মানুহ নহলে আমাৰ সমাজখন, দেশখন ৰখাতলে নাযাব জানো? একেবাৰে ঠিক কথা কৈছে দেই আপুনি। অ, হেই নম গোটাকো নেকি? অ, ৰব ৰব ৰবচোন, ক'ত যায়, অলপ কথা পাতো। মানে ইংৰাজীত? অ, হেই নহয়, মোৰ শ্ৰীমতী মানে আমাৰ এওঁ চাহ খাবলৈ ৰৈ আছে, আপুনি যাব, মই গৈ থাকোঁ নেকি? চাহ খাবলৈ ৰৈ আছে, বৰ ভাল কথা। তেনেহ'লে আমি চাহ খাই খাই ধুনীয়াকৈ বহি লৈ কথা পাতিম। নালাগে নালাগে, চাহ ঠাণ্ডা হৈ গ'ল।
নাই নাই একো নাই মোৰ আকৌ তেনেকুৱা চাহৰ প্ৰতি বিশেষ ৰাপ এটা নাই আপোনালোকে চাহ খাব মই কথা পাতিম এ নেলাগে নেকি মোৰ মানে ঢেৰ কাম আছে বুজিছেনে কামৰ একেবাৰে পাহাৰ হৈ আছে ৰ'ব অকণমান ৰ'বচোন মই বহিম নহয় আপোনালোকে কাম বন কৰি আজৰি হৈ আহক অঁ তাৰ পিছত কথা পাতিম বুজিছে এই ইংৰাজী মানে আচলতে গ্ৰামাৰ গ্ৰামাৰেই হৈছে ইংৰাজী ভাষাটোৰ মূল ভেটি ফাউণ্ডেশ্যন একদম ঠিক কথা কৈছে অ মোৰ বজাৰ যাবলগীয়া আছিলে নহয় অ' পাহৰিয়েই গৈছো দেখিছেনে বাৰু বাৰু মই বজাৰ পৰা আহোঁ এটা কাম কৰিব অ' হেৰি নহয় মোৰ কিন্তু বজাৰ পৰা আহোঁতে দেৰি হ'ব ঢেৰ কাম আছে আপুনি যাব এৰা কাম থকা মানুহ মোৰ দৰে এই ৰিটায়াৰ্ড টিচাৰ এজনৰ লগত কথা পাতি থাকিব নোৱাৰে নহয় তাতে আকৌ পত্নীহীনা মানুহ এইটোৱেই তাৰমানে তেখেতৰ ঘৰ হ'ব তেখেতৰ পৰিবাৰ আছে নহয় ঘৰত তেখেত কামৰ পৰা আজৰি হৈ ঘূৰি আহে মানে তেখেতৰ পৰিবাৰৰ লগতে কথা পাতিব পাৰিম তিৰোতা মানুহৰ লগত আকৌ কথা পাতিবলৈ বৰ ভাল বিশেষ নুবুজিলেও যেনিবা কথাবোৰ বৰ ভালকৈ শুনে অঁ খুব মন দি শুনে কথা মন দি শুনা ল'ৰা ছোৱালীক আকৌ মই স্কুলত থকাৰ পৰা খুব ভাল পাওঁ আচল কথাটো হ'ল এডুকেশ্যন এই শিক্ষাদান কৰাটোৱেই মোৰ প্ৰধান কাম মেইন ডিউটি ঠিক আছে হাও যদি কিবা হয় দুখটোতো আইগাতেই পৰিব এটা ফাদাৰক কাও এৰাল দি ফুৰিলেহে হ'ব মোৰ কোনো চেয়ে নাই আই কি নো কাম নিউজ কৰি ফুৰিব কি অশান্তি দেই কলেই গ'ল কিবা অ' নে হোমলৈ গ'ল নাই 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 বেগপুৰটো হোমতে আছে নে মালিকৰ হোমলৈ গ'ল যদি বেডৰুম পাইছেগৈ আই নো নো দেই অ কি হে ইংলিছ লেডি এফালে চাই কি ভাব দি আছা এ নো ক'ব আৰু নো ক'ব অ আচ্ছা নো ক'ব কি নক'বলৈ ক'লা ফাদাৰ নো হাজবেণ্ড বিচাৰিগ তাকেই ৰৈ ৰৈ চি কৰি আছো বিগ চিন্তা হৈ গৈছে হা তাৰমানে দেউতা ঘৰত নাই মানে ৰিটায়াৰ্ড টিচাৰজন তোমাৰ মানুহটোৱে বিচাৰি গৈছে অ বৰ অশান্তি আৰু নাপায় নাপায় অশান্তি বুলি ক'ব নাপায় ৰিটায়াৰ্ড মানুহ অকলশৰীয়া অনুভৱ কৰে তাতে তেখেতৰ পৰিবাৰো নাই কথা পাতিবৰ কাৰণে লগ বিচাৰে আৰু মানে ফাদাৰ আৰু আইৰ মাজত ফাইট হৈছিলতো কবওতো নোৱাৰি এংগ্ৰীত কবাত গ' কৰিবওতো পাৰে তুমি কথাটো ৰং কোৱা নাই তাকেই বিগ চিন্তা বুজিছেনে হাজবেণ্ডে সকলো দুখ মোৰ ওপৰতে জাপি দিয়ে এংগ্ৰীটো কৰিবই বিটো কৰিব বিট মানে এই মারামারি কথা কইছে হ্যাঁ এই মারা বিটে অ্যাংরি হলে সর বিট সুলি জুকরা জুকরি বিট থেলা মরি বিট সব বিট এরা খালে তুমি ইমান বিট হই যাবা তুমি ফিট আইব দিয়া চিন্তা করব না লাগে এটা কাম করিবা যদি তোমার হাজবেন্ডে বিচারি না পায় মোক খবর দিবা ও আপনার নিউজ করব লাগিব নিউজ আহা নিউজ নিউজ মোক নিউজ কৰি দিবা আহিছো হা নিউজ ক'ত বা গো কৰিলে আমি ইংলিছৰ কথা পাতো গ্ৰামাৰ কাক মৰা কথা কৈছে হয়নে অ কোন সোমাই আহকচোন নমস্কাৰ দেই আপুনি আপোনাক দেখোন মই চিনিয়ে পোৱা নাই অ মোক আপুনি চিনি নাপাব কিন্তু আপোনাৰ হাজবেণ্ডে মোক চিনি পায় মই ৰিটায়াৰ্ড টিচাৰ হোমেশ্বৰ অ আমাৰ ইয়াত দেখোন কোনো ৰিটায়াৰ্ড টিচাৰ নাই এই যে কাকতি হেমন্ত কাকতি মই তেখেতসকলৰ ভাড়া ঘৰতে থাকো আচলতে মোৰ ল'ৰা দিবাকৰে তাত ভাড়া লৈছে গাঁৱৰ ঘৰত মই অকলশৰীয়াকে থকা দেখি সি মোকো যেনিবা ইয়ালৈকে আনি লৈছে তাকে কওক বহকচোন বহক হয় ভাল ভাল আমাৰ এখেতো দেখোন তাতে আছিলে জানো কলৈ গ'ল অ তেখেত বোলে বজাৰলৈ গৈছে কিবা বজাৰ কৰিবলগীয়া আছে বোলে বজাৰ জানো কি বজাৰ কৰিবলগীয়া আছে হ'ব হ'ব দিয়ক বুজিছে তেখেত আহিব নহয়
আমিয়ে কথা পাতো আৰু আপুনি চাহকা হেয়া মানুহৰ এইবোৰ কথা মই বেয়া পাওঁ অ খোৱা বোৱাৰ কথা কিয় পাতি থাকিব লাগে মানুহজন ঘৰলৈ আহি বহিবলৈ পালে কি নেপালে তাৰ পাছত এই তামোল এই চাহ সেইবোৰত লাগি গ'ল আৰু আমাৰ গোটেই অসমখনতে যেনিবা এই ব্যৱস্থাটো চলি আছে এইবোৰ আকৌ ক'ত ভাল জানে ইংলেণ্ড আমেৰিকা আমাৰ ইয়াৰ দৰে তাত তেনেকুৱা নাই নহয় তেনেকুৱা ব্যৱস্থা নহয় আপুনি কিন্তু বৰ বঢ়িয়া কথা কয় দেই তাৰমানে আপুনি চাহ নেখায় এনেও মই চাহ নবনাওঁ আমাৰ এখেতেহে বনায় হ'ব তেখেত আহক চাহ খাম তেতিয়া আৰু তেতিয়াহলে আমি এতিয়া কথাকে পাতো মই কথা পাতি বেয়া নাপাওঁ আচল কথাটো কি জানেনে বাৰু এডুকেশ্যন শিক্ষা বাৰু কওকচোন আপুনি কিমানলৈকে পঢ়া শুনা কৰিলে মোৰ মানে বুজিছে দীঘলকে পঢ়াৰ ইচ্ছা আছিল ঘৰৰ পৰা বিয়া দি দিলে নহয় এতিয়াও অৱশ্যে মই বহুত দীঘলকে পঢ়িছো গুড তেতিয়াহলে কথা পাতি ভাল লাগিব আমি ইংলিছৰ কথা পাতো গ্ৰামাৰ কাক মৰা কথা কৈছে হয়নে মই বাৰু মাৰপিটৰ কথা কিয় কম মই কৈছো গ্ৰামাৰ ইংলিছ গ্ৰামাৰ সময়ক তিনিটা ভাগত ভাগ কৰা হয় টেন্স তিনি প্ৰকাৰৰ পাষ্ট টেন্স প্ৰেজেণ্ট টেন্স আৰু ফিউচাৰ টেন্স এতিয়া পাষ্ট টেন্স হ'ল আমি যিবিলাক কাম আমাৰ জীৱনত কৰিলোঁ যিবিলাক সময় আমি পাৰ হৈ গুচি আহিলোঁ সেই সকলোবিলাকক খালোঁ কৰিলোঁ গ'লোঁ এই গোটেইবিলাকক কোৱা হয় পাষ্ট টেন্স পাষ্ট টেন্সৰো আকৌ বেলেগ বেলেগ ভাগ আছে দেই ঠিক সেইদৰে প্ৰেজেণ্ট টেন্স যিটো কথা আমি বৰ্তমানত কৰি আছোঁ সেই কথাটোকে তোমাৰ প্ৰেজেণ্ট টেন্স বুলি কোৱা হয় এতিয়া সেই প্ৰেজেণ্ট টেন্সৰ ভাগকেইটা আমি পিছত আহিম প্ৰথমতে আমি এটা এটা কৰিম পাষ্ট প্ৰেজেণ্ট নেক্সট হ'ল ফিউচাৰ এতিয়া পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবোন লৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মি কুকাৰৰ চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেচমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগি টু মিনিট নুডলছ নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেছাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ